নমস্কাৰ ওয়েলকাম টু ইটিউটৰ আসাম আজি আমি ডিসকাস কৰিম জেনাৰেল ষ্টাডিজৰ APSC Prelims 2017 ৰ কোৱেশ্চন পেপাৰখন যোনটো আপোনাৰ আমি তিনটা পাৰ্টত আমি কমপ্লিট কৰিম আৰু আপোনাৰ এটা পাৰ্টত থাকিব 30 টাইম MCQs সেকেন্ড পাৰ্ট আৰু থাৰ্ড পাৰ্ট আমি কমপ্লিট কৰিম গোটেইগাল কোৱেশ্চনছ আৰু আপোনালোকে যেহেতু জানে যে APSC এটা ফৰ্ম ফিল আপ হৈ আছে আৰু এক্সামলৈ বেছি দিন নাই সো আহক আমি ডিসকাস কৰোঁ First question to all upon goods and services tax GST would replace which of the following taxes levied at present? Upon GST to isle upon indirect taxes will replace to yet income tax to upon direct tax, corporate tax to direct tax, capital gains tax to direct tax. So your answer upon value tax VAT. Second question to all the high altitude warfare school of the Indian Army is located at your answer upon Gulmarg was upon Baraula district of the state of Jammu and Kashmir. Apunar aru Gulmarg to apnar height 8690 feet. So to high altitude ko buli koa hoy ek. 3 number to all which among the following countries is the largest troop contributor to the United Nations peacekeeping mission? Your answer is Bangladesh. So apunar ene jodi sabole jao etu listot apunar first tot naam ase apunar Ethiopia, second not Bangladesh or naam ase kintu Ethiopia nai jate question to तो बांग्लादेश है वो आंसर और मनोरा के बाद इंडिया थर्ड और ऐसे लिस्ट ऑफ इंडिया थर्ड आउट फोर्थ क्वेश्चन टू होल हु सेड इंडिया इज अ ब्राइट स्पॉट ऑन द क्लाउडी ग्लोबल हराइजन আপোনাৰ এই কথাকাৰ কোনে কৈছিল এই কথাকাৰ কৈছিল আপোনাৰ IMF চিফ ক্ৰিষ্টিন লাগাৰ্ডে আৰু ক্ৰিষ্টিন লাগাৰ্ডে ফ্ৰান্সৰ সিটিজেন হয় ফ্ৰান্স মনত ৰাখিব আৰু এটো আছে আপোনাৰ 5 নম্বৰ কোৱেশ্চন টু হোল দা সুপ্ৰিম কোৰ্ট was set up under the এটো আনসাৰ হ'ব আপোনাৰ ৰেগুলেটিং এক্ট 1773 Regulating Act 1773 under আপোনাৰ Supreme Court to set up হৈছিলে আৰু আপোনাৰ যোনটো অপচন বি আছে পিটছ ইণ্ডিয়া এক্ট 1784 এটো কি হয় আসলে পিটছ ইণ্ডিয়া এক্ট 1784 টো হল আপোনাৰ যোনটো 1773 যোনটো শৰ্ট কামিংছ আছিলে এটো 1784 এক ডি মানে হটৰাব ট্ৰাই কৰিছিলে যেনেকৈ ধৰি লওক আপোনাৰ এটো এক্টত কি হৈছিল আপোনাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ যোনটো ৰুল আছিল ইণ্ডিয়াত হেতু আপোনাৰ ব্ৰিটিছ গভৰ্ণমেণ্টৰ ৰুলৰ আণ্ডাৰটাইন দিছিলে পিটছ ইণ্ডিয়া এক্ট 1784 আৰু আপোনাৰ ইণ্ডিয়ান কাউন্সিলছ এক্ট 1861 টো হল আপোনাৰ মানে ইয়াত যোনটো আগতে ইণ্ডিয়াত ভাইসৰয় আছিল ব্ৰিটিছ ইণ্ডিয়াৰ আণ্ডাৰত ইণ্ডিয়া ৰুল কৰিবলৈ ভাইসৰয় হৈছিলে তো ভাইসৰয় যোনটো এক্সিকিউটিভ কাউন্সিল আছিল হেতু আপোনাৰ কেবিনেট রান অন দা পোর্টফোলিও সিস্টেমত কৰি দিছিল আপোনাৰ ধৰক যেনে আজিকালি কেবিনেট আছে তেনেকুৱা কৰি দিছে যেনেকৈ আপোনাৰ এটা মিনিষ্ট্ৰি ফৰ্মুলা যেনে কেবিনেট থাকে ভাইসৰয় আণ্ডাৰ যোনটো এক্সিকিউটিভ আছে সিহঁতক কেবিনেটলৈ কনভাৰ্ট কৰি দিছিল তাৰপিছত আপোনাৰ ইণ্ডিয়ান কাউন্সিলছ এক্ট 1892 টো হল আপোনাৰ ইণ্ডিয়ান কাউন্সিলছ এক্ট 1892 টো হল আপোনাৰ যোনটো লেজিসলেটিভ কাউন্সিলছ আছিল যোনবোৰ আপোনাৰ বেলেগ জেগাত এবোৰ আপোনাৰ এক্সপান্ড কৰি দিয়া হৈছিল এটাৰ সিটস বঢ়াই দিয়া হৈছিল কাউন্সিল ইণ্ডিয়ান কাউন্সিলছ এক্ট 1892 তো ইয়াৰ আনসাৰ টো হ'ব সুপ্ৰিম কোৰ্ট আছে টা আণ্ডাৰ দা ৰেগুলেটিং এক্ট 1773 মনত ৰাখিব তাৰপিছত কোৱেশ্চন নম্বৰ 6 টো হল আণ্ডাৰ হুইচ অফ দা ফলোইং আৰ্টিকলছ এডিশনাল এণ্ড এক্টিং জাজেছ কেন বি এপইন্টেড ইন দা হাই কোৰ্টছ ইয়াৰ আনসাৰ হল আপোনাৰ আৰ্টিকল 224 আণ্ডাৰ আপোনাৰ additional and acting judges were appointed কৰা হৈছিল হাই কোৰ্টছত আৰু আমি জানিম যে আৰ্টিকল 220 কি হয় আৰ্টিকল 220 হল আপোনাৰ ধৰি লওক ইয়াত কি কোৱা হৈছে ইয়াত কৈছে কি কোনবা যদি পাৰ্মানেন্ট জাজ হিচাপে কাম কৰে বা যিকোনো এটা হাই কোৰ্টত তেওঁ সেই ৰিটায়াৰ হোৱাৰ পিছত হাই কোৰ্টত প্ৰেক্টিছ কৰিব নোৱাৰে অকল সুপ্ৰিম কোৰ্টতে পাৰিব এই হাই কোৰ্টত বা বেলেগ হাই কোৰ্টত প্ৰেক্টিছ কৰিব নোৱাৰে যদি পাৰ্মানেন্ট জাজ হিচাপে কোনবা এটা হাই কোৰ্টত যদি তেওঁ থাকে কেইদিনমান ৰিটায়াৰ হোৱাৰ পিছত বেলেগত নোৱাৰে আৰ্টিকল 229 টো হল আপোনাৰ হাই কোৰ্টছৰ যোনবোৰ অফিচাৰ্ছ বা কাম কৰা মানুহ নিযুক্তি কৰা হয় তাৰ আপোনাৰ হেবোৰ এপইন্টমেন্ট আপোনাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়া হে এপইন্ট কৰিব পাৰিব আৰু তেওঁ যদি কাবাক দায়িত্ব দিয়ে তেওঁ এপইন্ট কৰিব পাৰিব আৰ্টিকল 229 হেতু কথা কৈছে আৰ্টিকল 231 ত কৈছে আপোনাৰ ধৰক যেনে আৰ্টিকল 231 ত কৈছে আপোনাৰ যোনটো পাৰ্লিয়ামেন্টক এটা পাৱাৰ দিয়া হৈছে ইয়াৰ এই পাৱাৰটো মানে ধৰক যেনিবা দুটা ষ্টেটৰ মাজত দুটা ষ্টেটক এটা হাই কোৰ্ট লাগে তেতিয়া আৰ্টিকল 231 আণ্ডাৰতে পাৱাৰ দিয়া হৈছে পাৰ্লিয়ামেন্টক হাই কোৰ্ট সেট আপ কৰিবলৈ
ঠিক আছে তো কোৱেশ্চন নম্বৰ 7 টো হ'ল the first লোক আদালত was held in the year ইয়াৰ আনসাৰ হ'ব 1982 আৰু এটো হৈছিল আপোনাৰ জুনাগড় ডিস্ট্ৰিক্ট গুজৰাটত মনত ৰাখিব জুনাগড় ডিস্ট্ৰিক্ট গুজৰাট কোৱেশ্চন নম্বৰ 8 টো হ'ল who which among the following is the custodian of the constitution of India ইয়াৰ আনসাৰ হ'ল Supreme Court of India which one of the following jurisdictions of the Indian judiciary covers public interest litigation মানে কি গম পায় না লিটিগেশন মানে কি হল লিটিগেশন মানে আপুনি যদি আভাৰেঞ্চত এপিল কৰে বা চাৰ্জ কৰে কোৰ্টত এটোকে লিটিগেশন বুলি কয় আৰু ইয়াত কোৱেশ্চনটো হল which one of the following jurisdiction of Indian judiciary covers public interest litigation ইয়াৰ আনসাৰ হ'ব আপোনাৰ appellate jurisdiction appellate jurisdiction হ'ব ইয়াৰ আনসাৰটো আৰু আপোনাৰ original jurisdiction মানে কি original jurisdiction মানে আপোনাৰ যেতিয়া আপোনাৰ ধৰি লওক সেন্টাৰ আৰু ষ্টেটৰ মাজত কিবা ডিসপিউট হয় তেতিয়া অৰিজিনাল জুৰিসডিকশনৰ আন্ডাৰ সুপ্ৰিম কোৰ্টে কিবা সেটেল কৰিব পাৰে কেছটো এটা অৰিজিনাল জুৰিসডিকশন বুলি কয় আৰু আপোনাৰ এডভাইজৰি জুৰিসডিকশনটো হ'ল আপোনাৰ ধৰি লওক প্ৰেসিডেন্টে কিবা এটা ডিসিশন ল'ব পৰা নাই তেতিয়া তেওঁ সুপ্ৰিম কোৰ্টত কোৱেশ্চন কৰিব পাৰে যে মই কি কৰো এই ক্ষেত্ৰটোত তেতিয়া আপোনাৰ advisory jurisdiction under Supreme Court advise কৰিব পাৰে প্ৰেসিডেন্টক advisory jurisdiction under এটো পৰে epistolary jurisdiction under পৰে আপোনাৰ ধৰি লওক কিছুমান বহুত দুখীয়া মানুহ থাকে ইণ্ডিয়াত তো সেই দুখীয়া মানুহবোৰে এটো আপোনাৰ পিআইএল কৰিবলৈ পইচা লাগে বা কিবা লাগে তেতিয়া সিহঁতে কি কৰে আপোনাৰ চিঠি লিখে সুপ্ৰিম কোৰ্টলৈ তো epistolary jurisdiction under কি হয় সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দি আছে ধৰি লওক যদি কোনবা দুখীয়া হয় বা কোনবা এফৰ্ড কৰিব নোৱাৰা মানুহ যদি চিঠি পঠিয়ায় এতিয়া হেতু পিআইএল হিচাপে ধৰিব পাৰি epistolary jurisdiction under এটো পৰে তো এটো মন ৰাখিব question number 10 to hold the power of the Supreme Court of India to decide disputes between the center and state fall under its এতিয়া মই আগৰ কোৱেশ্চনটোত কৈছিলো যে সেন্টাৰ আৰু ষ্টেটৰ মাজত যদি কিবা ডিসপিউট হয় তেতিয়া এটো কি হয় সলভ কৰে অৰিজিনাল জুৰিসডিকশন ইয়াৰ আনসাৰ হ'ব অৰিজিনাল জুৰিসডিকশন আৰু আপোনাৰ ৰিচ জুৰিসডিকশনটো আপোনাৰ ইয়াৰ আন্ডাৰত পাঁচটা আপোনাৰ ৰিচ থাকে এটো আপোনালোকে পঢ়িব তেতিয়া আপোনালোকে গম পাব পাঁচটা থাকে এটো আপোনালোকে নিজে উলিয়াব পঢ়ি পেলাই ঠিক আছে Question number 11 to hold the maximum permissible period between two sessions of state legislative assemblies. Your answer to 6 months. The governor of which state has been vested with special powers regarding the scheduled tribal areas. Your answer of Apnar Assam. Question number 13. The state of Jammu and Kashmir was accorded special status under it. Your answer of Article 370. Article 370 to hold Apnar এটো আৰ্টিকেল আন্ডাৰত কি হৈছিল আপোনাৰ এটা স্পেশাল অটোনমি দিয়া হৈছিল কাশ্মীৰক আৰ্টিকেল 370 আৰু আৰ্টিকেল 356 কি হয় আৰ্টিকেল 356 তো হ'ল আপোনাৰ আৰ্টিকেল 356 তো হ'ল আপোনাৰ ধৰি লওক যেন কোনবা ষ্টেটত বা কোনবা এটা ষ্টেট ধৰি লওক আমাৰ ইণ্ডিয়াৰ ভিতৰত কোনবা ষ্টেটত যদি কনস্টিটিউশনাল মেচিনাৰী যদি ফেইলিয়াৰ হয় তেতিয়া এটা ইমাৰ্জেন্সি দিব পাৰে আৰ্টিকেল 356 আন্ডাৰত এৰ মনত ৰাখিব আৰ্টিকেল question number 14 under which article the Supreme Court has the power to review its own judgment or order আপোনাৰ ইয়াৰ আনসাৰ হ'ব আৰ্টিকেল 137 আৰ্টিকেল 137 আন্ডাৰত কি হয় ধৰক যেনবা কোৰ্টে কিবা এটা জাজমেন্ট দিলে তো হেতু ইয়াৰ আৰ্টিকেলটো আন্ডাৰত কোৰ্টে নিজৰ জাজমেন্টটো ৰিভিউ কৰিব পাৰে সুপ্ৰিম কোৰ্ট এতিয়া আৰ্টিকেল 254 টো কি হয় আৰ্টিকেল 254 টো হ'ল আপোনাৰ ইয়াৰ আন্ডাৰত কি কোৱা হৈছে ইয়াত কোৱা হৈছে কি কিছুমান লস আছে ধৰি লওক পাৰ্লিয়ামেন্টে যদি কিছুমান ল বনায় তো পাৰ্লিয়ামেন্টে ল বনোৱা লবোৰ কেতিয়াবা কি হয় কিছুমান ষ্টেটত বেলেগ ল বনাই দিয়ে ষ্টেট কাউন্সিলছ বোৰে তেতিয়া আপোনাৰ ইনকনসিস্টেন্সি আহি যায় পাৰ্লিয়ামেন্টৰ লবোৰ লগত যোনটো পাৰ্লিয়ামেন্টে বনাইছে লবোৰ লগত অলপ বেলেগ হৈ যায় লবোৰ তেতিয়া এইবোৰ চেক কৰিবলৈ আপোনাৰ আৰ্টিকেল 254 কোৱা আছে আৰ্টিকেল 256 ত কি কোৱা আছে ধৰি লওক যেনে পাৰ্লিয়ামেন্টে কিবা ল এটা উলিয়ালে তেতিয়া তেওঁ পাৰ্লিয়ামেন্টে তেতিয়া ইউনিয়নে সেন্টাৰে আপোনাৰ লবোৰ এনফোৰ্স কৰিব পাৰে আপোনাৰ ষ্টেট ব্লক যাতে তটিও এই লটো মান আমি যোনটো বনাইছো মানে যাতে কন্ট্ৰাডিক্ট নহয় ধৰি লওক যেনেকৈ আপোনাৰ জিএসটি এতিয়া আহিলে জিএসটি কি হ'ল আপোনাৰ সব ইনডাইৰেক্ট ট্যাক্সেছ বোৰ আপোনাৰ অটৰাই পেলাই জিএসটি আহিলে এটা আহিলে ট্যাক্স যদি ষ্টেটে যদি কয় না আমি কোনবা ষ্টেটে যদি কয় না আমি ইনডাইৰেক্ট ট্যাক্সেছ লম জিএসটি এপ্লাই নকৰো তেতিয়া এটো কৰিব নোৱাৰে আন্ডাৰ আৰ্টিকেল 256 ৰ মতে আৰ্টিকেল 142 কি হ'ল আৰ্টিকেল 142 আপোনাৰ কি হয়
এইবোৰ মেটাৰ পেণ্ডিং হৈ থাকে সুপ্ৰিম কোৰ্টৰ আগত এইবোৰক আপোনাৰ জাজমেণ্ট দিব পাৰে আৰ্টিকল 42 যিকোনো টেৰিটৰিতে ইণ্ডিয়াৰ এই সবতে লাগু হ'ব আণ্ডাৰ আৰ্টিকল 142 Question number 15 all who has written 3524 songs in 650 films over 33 years and due to this he was eligible for a Guinness Book of World Records entry after extensive documentation and verification of each and every track. Here answer hobo apnar Gulzar. 16 the paintings on the walls and ceilings in Ajanta caves depict mainly. Here answer hobo incidents relating to the Ramayana and Mahabharata. Question number 17 to all which of the following Mughal buildings is said to possess the unique feature of being exactly equal in length and breadth. Here answer hobo Taj Mahal. Taj Mahal to gom pai kone banaise Shah Jahan. Apnar it was Agra Taj Mahal to aru apnar Agra fort to banaise apnar Akbar mane start korise Akbar lekin complete apnar korise Shah Jahan aru Agra fort to Agra te ase তাৰপিছত আপোনাৰ ৰেড ফৰ্টটো বনাইছিলে শাহজাহানে এইটো দিল্লীত আছে বুলন্দ দৰৱাজাটো আপোনাৰ বনাইছিলে আকবৰে যেতিয়া গুজৰাট যেতিয়া ভিক্টৰি হৈছিলে গুজৰাটত তেতিয়া আপোনাৰ আকবৰে বুলন্দ দৰৱাজাটো বনাইছিলে বুলন্দ দৰৱাজাটো আপোনাৰ ফতেহপুৰ সিক্ৰি বুলি এটা পেলেচ আছিলে তাৰ এন্ট্ৰেন্স হয় বুলন্দ দৰৱাজাত আৰু এইটো আছে আপোনাৰ উত্তৰ প্ৰদেশ Question number 18 to all when was the national anthem adopted by the government? Here answer all apnar 24th January 1950 aru out of one rakhibo national song to ketia prothom ketia gaisile apunar etu gaisile apunar 27 December 1911 etu apnar Kolkata session asile Indian National Congress or tat gaisile Question number 19 to all the union government has decided to impose 0.5% cess on which services to fund the Swachh Bharat program. The answer to all taxable services. Question number 22 all the Redcliffe committee was appointed to delimit the boundaries of between India and Pakistan. The answer was C2 মানে Redcliffe committee to পঠিয়াইছিলে আপোনাৰ বাউন্ডাৰীবোৰ ডিসাইড কৰিবলৈ ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত কি হ'ব ইষ্ট পাকিস্তান ইপিনে ৱেষ্ট পাকিস্তান আছিলে তো মাজৰ ইণ্ডিয়া আৰু ইষ্ট পাকিস্তানৰ মাজত কোনবোৰ বাউন্ডাৰী হ'ব বাউন্ডাৰী ডিসাইড কৰিবলৈ কমিটিটো পঠিয়াইছিলে ইণ্ডিয়ালে Question number 21 to all who was the viceroy of India at the time of Jallianwala Bagh massacre? Your answer is Lord Chelmsford. আৰু আপোনাৰ Lord Chelmsford আছিলে 1916 or 1921 ৰ মাজত ইণ্ডিয়াৰ ভাইসৰয় আছিলে আৰু আপোনাৰ জালিয়ানৱালা বাগ মেছেকাৰটো হৈছিলে আপোনাৰ এইটো যোনটো মেছেকাৰ হৈছিলে জালিয়ানৱালা বাগ মেছেকাৰ 1919 ত হৈছিলে 1919 মনত ৰাখিব 1919 Question number 22 to all a woman revolutionary who while receiving her degree at the convocation at the University of Calcutta from the governor of Bengal sought him was Your answer was Beena Das কোন আছিল Beena Das আছিল আপোনাৰ এটা আৰ্ম মুভমেন্ট স্টাৰ্ট কৰিছিল তাৰ মেম্বাৰ আছিল আৰ্ম ইন্ডিপেন্ডেন্ট মুভমেন্ট স্টাৰ্ট কৰিছিল ইণ্ডিয়াত কেইজন মানুহে তাৰ লিডাৰ আছিল সৌৰিয়া সেন তো তেওঁৰ আন্ডাৰত আছিল Beena Das 23rd question to all the viceroy upon whom a bomb was thrown but he did not change his attitude towards the Indians was so your answer was আপোনাৰ Lord Harding আৰু এই যোনটো ইনসিডেন্ট হৈছিল এটো হৈছিল আপোনাৰ ডিসেম্বৰ 23rd 1912 আৰু ইয়াত কি হৈছিল আপোনাৰ লৰ্ড হাৰ্ডিঙৰ এনে ইণ্ডিয়ান মানুহৰ প্ৰতি আগৰ মেন্টালিটিটো ভালে আছিল মানে ইণ্ডিয়া মানুহক ভালকে ট্ৰিট কৰিছিল আৰু বমটো তেওঁৰ ওপৰত দলিওৱাৰ পিছতো তেওঁ মেন্টালিটি চেঞ্জ হোৱা নাছিল তেওঁ ইণ্ডিয়া মানুহক ভালকে ট্ৰিট কৰিছিল এই ইনসিডেন্টটো হোৱাৰ পাছতো তো ইয়াৰ আনসাৰ হ'ব এটো লৰ্ড হাৰ্ডিং Question number 24 to all against whom of the following was a Lahore conspiracy case registered during the Indian freedom struggle the answer was apnar Vishnu Ganesh Pingle আছিল আপোনাৰ Gadar party member তেওঁলোকে আপোনাৰ ব্ৰিটিছ যোনটো গভৰ্ণমেণ্ট আছিল ইণ্ডিয়াৰ পৰা এটা অভাৰথ্ৰ কৰিবলৈ পাৰ্টিটো বনাইছিল আৰু বিষ্ণু গণেশ পিংগলেক আপোনাৰ 1915 ত এক্সিকিউট কৰা হৈছিল ফাঁসি দিয়া হৈছিল তেওঁ 25 to all in 1930 Mahatma Gandhi started civil disobedience movement from the answer was Sabarmati question number 25 answer was Sabarmati 26 to all who among the following founded the Ahmedabad Textile Labor Association
ইয়াৰ আনচাৰটো হ'ব আপোনাৰ MK গান্ধী মানে মহাত্মা গান্ধী আৰু এইটো হৈছিলে আপোনাৰ 1918ত তেওঁ ফাউণ্ড কৰিছিলে এছ'চিয়েশ্যনটো তেওঁ ফাউণ্ড কৰিছিলে আপোনাৰ 1918ত Question number 27 to all, which one of the following arose the wave of popular indignation that led to the massacre by the British at Jallianwala Bagh? It was আপোনাৰ Rowlatt Act. Rowlatt Act কি আছিল আপোনাৰ Rowlatt Act এনেকুৱা এটা এক্ট আছিলে য'ত মানে আপোনাৰ যোনবোৰ পলিটিকেল কেছেছবোৰ যোনবোৰ কেছবোৰ আছিলে ইণ্ডিয়াত সেইবোৰ মানে উইদাউট ট্ৰায়েল ধৰি লওক যেনিবা কিবা পলিটিকেল কিবা এগেইনষ্ট ব্ৰিটিছ গভৰ্ণমেণ্টৰ এগেইনষ্টত কিবা পলিটিকেলি কিবা কৰিলে হাৰ্ম কৰা ট্ৰাই কৰিলে তেতিয়া কি হয় ছাছপেকশ্যনৰ আণ্ডাৰতে তেওঁক জেলত পঠিয়াই দিয়া হৈছিলে একো ট্ৰায়েলে কৰা নাছিলে তো সেইটো কাৰণে আপোনাৰ এটা প্ৰটেষ্ট হৈছিলে ইয়াত আপোনাৰ জালিয়ানৱালাত তো সেই ৰাউলেট এক্টৰ কাৰণে প্ৰটেষ্ট হৈছিলে জালিয়ানৱালাত Question number 28 to all, the Central Institute of Buddhist Studies located in which city? এইটো হ'ব আপোনাৰ আনসাৰ ধৰ্মশালাটো আছে আপোনাৰ হিমাচল প্ৰদেশত মনত ৰাখিব হিমাচল প্ৰদেশ Who is known as the most qualified person in India according to Limca Book of Records? ইয়াৰ আনসাৰ হ'ল আপোনাৰ শ্ৰীকান্ত জয়কাৰ আপোনাৰ তেওঁক কিয় দিয়া হৈছিলে কাৰণ তেওঁৰ হাতত বহুত ডিগ্ৰী আছে তেওঁ বহুত ডিগ্ৰী লৈছিলে আৰু তেওঁ আপোনাৰ পলিটিচিয়ান কংগ্ৰেছৰ হয় তেওঁৰ হাতত বহুত ডিগ্ৰী আছিলে আৰু মষ্টলি চব ডিগ্ৰী আপোনাৰ ফাৰ্ষ্ট ক্লাছে আছিলে এইটো কাৰণে আৰু লাষ্ট কুৱেশ্যনটো হ'লে আজি ভিডিঅ'ৰ এইটো পাৰ্টৰ Every pearl in the royal crown is but the crystallized drops of blood fallen from the tearful eyes of the poor peasants who made this statement. এইটো ষ্টেটমেণ্ট কৰিছিলে আপোনাৰ ইভানোভা টুটা আছিলে আপোনাৰ স্কলাৰো আছিলে এটা ট্ৰেভেলো কৰিছিলে বহুত আৰু তেওঁ আছিলে মৰক্কোৰ তো আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে আপোনাৰ লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবো কৰিব আৰু পাৰিলে যদি আপুনি ভাল পাইছে তেতিয়া শ্বেয়াৰ কৰিব লগৰবোৰৰ লগত যাতে তেওঁৰো সহায় হয় থেংক ইউ